এয়া আকাশবাণী গুৱাহাটীৰ এফএম মহাবাহু স্মৃতিৰ দিনলিপি। এই অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে আমাৰ কেন্দ্ৰৰ প্ৰাক্তন অনুষ্ঠান কাৰ্যবাহী ডক্টৰ প্ৰদীপজ্যোতি মহন্তৰ সৈতে সাক্ষাৎকাৰ। তেখেতৰ সৈতে কথা পাতিছে অশোক ভট্টাচাৰ্যই। অনুষ্ঠানটিৰ প্ৰযোজনা সীমান্ত বাৰ্মাৰ। ডক্টৰ প্ৰদীপজ্যোতি মহন্তৰ স্মৃতিৰ দিনলিপিৰ আজি শুনক পঞ্চম খণ্ড। শ্ৰোতালৈ প্ৰীতি আৰু সম্ভাষণ জনাই আৰম্ভ কৰিছোঁ স্মৃতিৰ দিনলিপি। আমি কথা পাতি আছোঁ ডক্টৰ প্ৰদীপজ্যোতি মহন্তৰ সৈতে। মহন্ত ডাঙৰীয়া নমস্কাৰ। নমস্কাৰ। আজি পঞ্চম খণ্ড, হয়। আমি চাৰিটা খণ্ডত বিভিন্ন কথা পাতিলোঁ। হয়। আপোনাৰ স্মৃতিৰ মণিকূটৰ পৰা যিখিনি কথা উলিয়াব পাৰি আপুনি আমাক দিবলৈ চেষ্টা কৰিছে। আজি আকাশবাণীৰ মজিয়াত থাকোঁতেই এটা বহুত ব্যক্তিয়ে ব্যক্ত কৰা এটা ৰসাল অভিজ্ঞতাৰ কথা আৰম্ভ কৰোঁ বুলি ভাবিছোঁ। সেই কথাটিৰে বহি বাণীবন্ধন অবি ৰেকৰ্ডিং, আপুনি তেনেকুৱা ধৰণৰ অবি ৰেকৰ্ডিঙৰ লগত জড়িত আছিল নে নাই? এটা সঁচাকৈতো মনোজ্ঞ প্ৰশ্ন, মনোজ্ঞ অধ্যায় এটা এইফালৰ পৰা যে আকাশবাণীত সাধাৰণতে যিসকল অনুষ্ঠান প্ৰযোজনাৰ লগত জড়িত হৈ থাকে প্ৰায় সকলোৱেই এনেকুৱা ধৰণৰ বহিৰ বাণীবন্ধনৰ প্ৰক্ৰিয়াৰ সৈতে বা সেই তেনেধৰণৰ উৎসৰ পৰা সংগ্ৰহ কৰি অনা সমলেৰে সৈতে অনুষ্ঠান সজোৱাৰ অভিজ্ঞতাটো নিশ্চয় থাকেই, স্বাভাৱিকতে মোৰো হৈছিলে। বিশেষকৈ মোৰ মনলৈ আহিছে দুটামান কথা আপুনি কোৱা প্ৰশ্নটোৰ পিছত। সেই সময়ত আমাৰ কেন্দ্ৰ সঞ্চালক আছিলে প্ৰসিদ্ধ সংগীতজ্ঞ বীৰেন্দ্ৰ কুমাৰ ফুকন ছাৰ। ছাৰে কি আস্থাৰ কাৰণে মই নাজানো, ছাৰে অসম সাহিত্য সভাৰ সেই সময়ত যিমানবোৰ অধিৱেশন হৈছিলে বিভিন্ন স্থানত, ৰহাত হৈছিলে, শুৱালকুছিত হৈছিলে, মৰিগাঁৱত হৈছিলে ইত্যাদি ইত্যাদি, সেই গোটেইবিলাকৰ বাণীবন্ধনৰ তেতিয়া আমাৰ ব্যৱস্থাটো আছিলে বাণীবন্ধন কৰি এটা সংক্ষিপ্ত সম্পাদিত ৰূপ এটা আমি তাৰ দ্বিতীয় দিনা প্ৰচাৰ কৰোঁ। আৰু গতিকে সেই সম্পাদিত ৰূপটো প্ৰচাৰ কৰোঁতেও অত্যন্ত তৎপৰতাৰে সৈতে আমি কামত আগবাঢ়িবলগীয়া হয়। সেই ক্ষেত্ৰত মই জে পি দাসৰ সৈতেও অত্যন্ত তেখেতৰ পৰা মই সহায় লৈছিলোঁ আৰু তেওঁ অতি বিচক্ষণতাৰে সম্পাদনা হাত দিছিল। সেই সাহিত্য সভাৰ সমগ্ৰ অধিৱেশনটো তিনিদিন জোৰা, চাৰিদিন জোৰা অধিৱেশনৰ বিভিন্ন কাৰ্যসূচী টেপৰ স্পুলত ঘূৰি ঘূৰি থকা, সেই টেপৰ স্পুলত বাণীবদ্ধ কৰি আমি ইয়াত সম্পাদনা টেবুলত বহিছিলোঁ, সেইটো এটাতো কাৰিকৰী কথা। কিন্তু তাৰ লগত জড়িত হৈ থকা আনটো দিশ হ'ল যে অসম সাহিত্য সভাত আপুনিতো জানেই কিমান লোকৰ সমাৱেশ হয় আৰু বিভিন্ন সাহিত্যিকৰ সমাৱেশ ঘটে, বিভিন্ন অধিৱেশন হয়, সংগীত অধিৱেশন, মূল অধিৱেশনৰ উপৰিও আলোচনা চক্ৰ অধিৱেশন, বুৰঞ্জীমূলক অধিৱেশন ইত্যাদি ইত্যাদি। সেই অধিৱেশনসমূহৰ পৰা বস্তু বিচাৰি আনি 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 গতিকে সেইটো এটা মোৰ সঁচাকৈ মোৰ স্মৰণীয় অভিজ্ঞতা, আটাইকেইখন অধিৱেশনৰ অভিজ্ঞতা। তাৰ উপৰি মোৰ মনলৈ অহা আৰু এটা অভিজ্ঞতা হ'ল, সেই সময়ত উপৰাষ্ট্ৰপতি আছিলে এম হিদায়তুল্লাহ, তেখেত গুৱাহাটীলৈ আহিছিলে। গুৱাহাটী উচ্চ ন্যায়ালয়ে আয়োজন কৰা বিশেষ বক্তৃতা এটা, বুটকু আনন্দৰাম বৰুৱা সোঁৱৰণী বক্তৃতা, সেই বক্তৃতাটো তিনিদিন ধৰি তেখেতে খণ্ড খণ্ডকৈ গুৱাহাটী ৰবীন্দ্ৰ ভৱনত বক্তৃতাটো প্ৰদান কৰিছিলে আৰু বক্তৃতাটো গোটেই সমোলঞ্চে বাণীবদ্ধ কৰি মই নিজে অকলশৰে ডাবিং ৰুমত বহি কাটি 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 মূল তেখেতে কোৱা মূল পইণ্টখিনি, মূল যুক্তিখিনি ফঁহিয়াই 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 মই সম্পাদনা কৰি প্ৰচাৰ কৰিছিলোঁ। আৰু আনন্দৰ কথা এইটোৱে মোক আনন্দ দিছিলে যে তাৰ পিছত শ্ৰোতৃমণ্ডলীয়ে সেই সম্পাদিত ৰূপটো শুনি ইমান তৃপ্তি লাভ কৰিছিলে যে আকাশবাণী গুৱাহাটীলৈ তাৰ বাবে অভিনন্দনসূচক বাৰ্তা আহিছিলে। তেতিয়াতো আজিৰ নিচিনাকৈ মোবাইল নাই, তথাপি কেন্দ্ৰ সঞ্চালকালয়লৈ টেলিফোন যোগে বিভিন্ন অভিনন্দনসূচক মন্তব্য আহিছিলে। এইকেইটা মোৰ স্বাভাৱিকতে মোৰ মনত লগা কথা। তেনেকুৱা আৰু বহুত আছে, গোটেইখিনি ক'বলৈ সম্ভৱ নহ'ব। আৰু বিশেষকৈ যুৱবাণীৰ লগত জড়িত যিহেতু আছিলোঁ, যুৱবাণীৰ সৰহভাগ কাৰ্যসূচী আমি অবিৰ যোগেদি কৰিবলৈ চেষ্টা কৰিছিলোঁ, কাৰণ বিভিন্ন ঠাইলৈ গৈ গৈ যুৱ প্ৰতিভা, নৱ প্ৰতিভা, অংকুৰিত হোৱা প্ৰতিভা, তেওঁলোকৰ বিভিন্ন দিশৰ প্ৰকাশ আমি যাতে সামৰিব পাৰোঁ তাৰ কাৰণে স্বাভাৱিকতে বহিৰ বাণীবন্ধনৰ ব্যৱস্থা কৰিবলগীয়া, সেইবোৰ এটা অত্যন্ত সুন্দৰ
মনোজ্ঞ স্মৃতি। হয়, এতিয়া আকাশবাণীৰ ভিতৰচৰাত যিসকলে প্ৰযোজক হিচাপে অনুষ্ঠান কাৰ্যবাহী হিচাপে কাম কৰে তেওঁলোকৰ সদায় এটা টাইম টেনশ্যন বোলা কথা এটা থাকে, সময়ৰ নাটনি, অনুষ্ঠানটোৰ এটা ধৰাবন্ধা সময় আছে, সেই সময়ৰ পৰা এক ছেকেণ্ডো ইফাল সিফাল হ'ব নোৱাৰে, হ'লে কিন্তু পিছদিনাখন তেওঁ কৈফিয়াত দিব লাগিব আৰু নহয় তেওঁ যথেষ্ট ভৎসৰণৰ সন্মুখীন হ'ব লাগিব। গতিকে ঘোষকে কোৱাৰ লগে লগে অনুষ্ঠান বাজিব লাগিব। আপুনি সেইমতে অনুষ্ঠান প্ৰস্তুতিত সময়ৰ নাটনি, আপোনাৰ সময়ত সেই অভিজ্ঞতা কেনেকুৱা? আমাৰ বহুত হৈছে, সেইটো এটা হয় কথাটো, তেনেকুৱা ঢেৰ অভিজ্ঞতা আছে। এবাৰ মই অকণমান আপুনি কোৱাৰ দৰে অকণমান সমালোচনাৰ সন্মুখীন হৈছিলোঁ। আধা ঘণ্টাৰ বাবে বান্ধি দিয়া সময়টো মই বাঢ়ি বাঢ়ি 35 মিনিট হ'ল আৰু তাৰ পিছৰ অনুষ্ঠানটো যিয়ে নাথাকক লাগে সেইটো বেলেগ কথা, কিন্তু বাঢ়ি কিন্তু মোৰো পৰিস্থিতিটো এনেকুৱা হ'ল যে মই কাটি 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 কোনোমতে মিলাব নোৱাৰোঁ, গতিকে অকণমান সময় বাঢ়ি গ'ল। বাঢ়ি যোৱাৰ কাৰণে স্বাভাৱিকতে মই সেই যিটো সময়ৰ বান্ধোন হয় শৃংখলাটো মই ৰাখিব নোৱাৰিলোঁ। গতিকে প্ৰত্যেকজন অনুষ্ঠান কাৰ্যবাহীয়ে বা প্ৰযোজনৰ লগত জড়িত প্ৰত্যেকজন ব্যক্তিৰ সন্মুখত এটা ডাঙৰ প্ৰত্যাহ্বান আৰু সমস্যা যে কেনেধৰণে নিৰূপিত যিটো সময় 20 মিনিটেই হওক, 15 মিনিটেই হওক, 10 মিনিটেই হওক, তাৰ মাজত তাৰ আগত আকৌ ঘোষকৰ ঘোষণা থাকে, পিছতো ঘোষকৰ ঘোষণা থাকে, তেওঁলোকলৈও সময় এৰিব লাগিব। অৰ্থাৎ আপোনাক যদি 20 মিনিট দিছে আপুনি 20 মিনিট কিন্তু নাপায়, অৰ্থাৎ আপুনি থুলমূলকৈ 19 মিনিটহে পাব। সেই 19 মিনিটত নিৰ্ধাৰিত সময়টো সম্পন্ন কৰাটো সঁচাকৈ বৰ দুৰূহ কৰ্তব্য, বিশেষকৈ সেই ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে যেতিয়া বহিৰ্বাণীবন্ধনৰ পৰা আমি বস্তু গোটাই আনি যেতিয়া সম্পাদনা কৰি আমি তৈয়াৰ কৰোঁ। এতিয়া তাত এনেকুৱা নিশ্চয় প্ৰশ্ন হ'ব, আপুনি সাহিত্য সভাৰ দৰে ইমান বিস্তৃত কাৰ্যক্ৰম অধিৱেশন আপুনি সামৰিছে, তাত হ'ব কি এইখিনি কেনেকৈ নোৱাৰোঁ, সেইখিনি কেনেকৈ নো এৰোঁ, এই ধৰণৰ প্ৰশ্নবিলাক আহি যায় যে মই এইখিনি যদি বাদ দিওঁ আজি মোৰ সবাতোকৈ যিখিনি কথা মোক আবেদন আছিলে যিখিনি কথাৰ সেইখিনিয়ে বাদ দিব লগা হ'ল, এই ধৰণৰ পৰিস্থিতি হয়। হয়, তাৰোপৰি আৰু এটা কথা থাকে যে যেতিয়া আপুনিতো অকলে নকৰে, আপোনাৰ লগত সহযোগী এজন দুজন থাকে থাকে, কাৰোবাৰ ভইচ ব্যৱহাৰ কৰে, এই ধৰণৰ কথাবিলাক আহে, তেতিয়াও মোৰ সময় হ'লেই অলপ পিছতে মই অনুষ্ঠানটো দিব লাগিব, এই ধৰণৰ পৰিস্থিতি হৈছিল নে আপোনাৰ লগত? হৈছিলে হৈছিলে, তেনেকৈ হৈছিলে। এবাৰ মই বৰগীতৰ বিষয়ে এখন আলেখ্য প্ৰস্তুতি কৰিছিলোঁ অসমৰ বিভিন্ন ঠাইৰ পৰা, বৰপেটাৰ পৰা আৰম্ভ কৰি মাজুলীলৈকে, যোৰহাটৰ, নগাঁৱৰ, তেজপুৰৰ বিভিন্ন ঠাইৰ পৰা বাণীবন্ধন কৰি বিভিন্ন বিশেষজ্ঞৰ গায়কৰ বৰগীতৰ বাণীবন্ধন কৰি কৰি মই এখন কৰিছিলোঁ যুৱবাণীতে। হ'ল কি, সময় হ'ল, প্ৰস্তুত সম্পূৰ্ণ হোৱা নাই, গতিকে খণ্ড খণ্ডকৈ এটা আমি স্কুলত এটা অকণমান কৰি আগবঢ়াই দিওঁ, আকৌ ইটো যাব, গতিকে এনেকুৱা ধৰণৰ এটা সাংঘাতিক দৌৰা দৌৰি সমস্যা আৰু আপোনাৰ হৃদস্পন্দন বাঢ়ি যাব পৰা সমস্যাৰ সৃষ্টি কৰিছিলে যে কোনোমতে যেনিবা সেই অনুষ্ঠানটো সম্পূৰ্ণ কৰোঁ। তেনেকুৱা ধৰণৰ স্বাভাৱিকতে প্ৰতিজন প্ৰযোজকৰ হয়, সুকীয়া সুকীয়া স্তৰত হয়, সেইটো স্বাভাৱিকতে এটা আজি যেতিয়া মই ঘূৰি চাওঁ মোৰ হাঁহি উঠে বা আনন্দ অনুভৱ হয়। আকাশবাণীৰ মজিয়াত কাম কৰা সময়খিনিত সবাতোকৈ টান লগা বিষয় কি আছিল, খুব কঠিন বুলি ভাবিছিল এইটো নহ'লেই মোৰ বাবে ভাল এনেকৈ ভবা কিবা বিষয় আছিল নেকি? সেই সময়ত মোক কেইবাটাও দায়িত্ব দিয়া হৈছিলে, তাৰে এটা আছিলে খেল, ক্ৰীড়া। মই ক্ৰীড়াৰ লগত কোনোদিনে কাহানিও কোনো প্ৰকাৰ জড়িত নহয়, কিন্তু খেলৰ জগতখনক দায়িত্বটো দিয়াৰ পিছত যেতিয়া নিৰ্দেশটো ওলাল মই পালন কৰিবই লাগিব, গতিকে সেইটোৱেই মোৰ বাবে অত্যন্ত কঠিন পৰিশ্ৰম আছিলে, কঠিন পৰীক্ষাও আছিলে। তাৰ উপৰি গুৱাহাটীত ক্ৰিকেট মেটছ হৈছে, বৰদলীয় ট্ৰফিত এতিয়া সেই সময়ত ধুমধাম স্তৰত হৈছিলে, গতিকে তেনেকুৱা ধৰণৰ খেলবিলাকৰ বহিৰ্বাণীবন্ধন বা নহ'লে ৰানিং কমেণ্টাৰী ধাৰা বিৱৰণী প্ৰচাৰ কৰা, সেইটো মোৰ বাবে অতিশয় কঠিন কাম আছিলে। মোৰ মনে মনে ভাবিছিলোঁ কেলেইনো মোক এইটো খেলৰ দায়িত্বটো দিলে, গতিকে মোৰ আপুনি যিটো প্ৰশ্ন কৰিলে খেল বিভাগটো চাবলৈ নাপালেই যেন মই ভাল পালোঁহেঁতেন ধৰণৰ এটা হৈছিলে। তাৰ উপৰি ইংৰাজী কথিকাও চাইছিলোঁ, সেইটো কৰি ভাল পাইছিলোঁ, যুৱবাণীটো আছেই, এনেকুৱা ধৰণৰ বিভিন্ন অনুষ্ঠানৰ সৈতে জড়িত হৈছিলোঁ। তাৰ মাজতে মোৰ বাবে কঠিন পৰীক্ষা আছিলে ক্ৰীড়া জগতটো মানে যিহেতু সেই বিষয়ত আপোনাৰ অধ্যয়ন কম আছে। বোধ কৰোঁ তেখেতে মোক ই পাৰে নে নোৱাৰে চাওঁ বুলিয়েই দায়িত্বটো দিছিল নেকি সেইটো মই নাজানো। আৰু অৱশেষত আছিফ ইকবালৰ দৰে এগৰাকী আন্তৰ্জাতিক মানদণ্ডৰ এটা বিদেশী দলৰ অধিনায়কক আনি
আপুনি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত বহুৱাই এটা সাক্ষাৎ গ্ৰহণ অনুষ্ঠান আয়োজন কৰিলে। গতিকে সেই পৰীক্ষাত আপুনি নিশ্চয় উত্তীৰ্ণ হৈছিল। এইটো মই নাজানো আৰু সেইটোৱেই নহয় আৰু হয় আৰু খুব খুব মানে টনি গ্ৰেগ তেওঁক সুধো, মই আপুনি দেখিছে মই সিমান মোৰ উচ্চতা সিমান নহয়, টনি গ্ৰেগ সুদীৰ্ঘ উচ্চতাৰ এজন ব্যক্তি, তেওঁক কোৱা কিন্তু মই গুৱাহাটীত কেন্দ্ৰ মজিয়াত মই এটা ইণ্টাৰভিউ ব্যৱস্থা টনি গ্ৰেগৰো ইণ্টাৰভিউ কৰাইছিলোঁ। টনি গ্ৰেগ মানে ইয়াত যেতিয়া ইষ্টজনৰ বিৰুদ্ধে খেলিবলৈ আহিছিল, হয় টনি গ্ৰেগ তেতিয়া ইংলেণ্ড দলৰ কেপ্টেইন, দুজন আন্তৰ্জাতিক পৰ্যায়ৰ কেপ্টেইনক মই গুৱাহাটী কেন্দ্ৰ মজিয়ালৈ মোক সেই সময়ছোৱাত মই আনিছিলোঁ, টনি গ্ৰেগ আৰু আছিফ ইকবাল। হয়, তাৰপিছত আপুনি মাজে মাজে নাটক চাটকত ভূমিকি মাৰিছিল বুলিও শুনিছিলোঁ, আপোনাৰ মাজত শিল্পী সত্তা এটা জাগি উঠিছিল নে নাই? সেইটো একান্ত এইটো তাৎক্ষণিক ধৰণৰহে, পৰিকল্পিতভাৱে মই কোনো ধৰণৰ নাটকৰ ব্যক্তিগতভাৱে মই ভূমিকা লোৱা নাছিলোঁ। অৱশ্যে নাটকৰ মই প্ৰযোজনাত হাত দিছিলোঁ দুখনমান নাটকত, তাৰে এখনৰ কথা মনলৈ আহিছে যে প্ৰখ্যাত কবি ইংৰাজ কবি জন মিল্টনৰ এখন নাটক আছিলে ছেমছন এগেনষ্টিচ, সেইখন আচলতে কাব্যনাটকখন, সেইখন নাটক এখন অসমীয়াৰ ৰূপান্তৰ এটা প্ৰকাশ কৰাৰ প্ৰচাৰ কৰাৰ হাবিয়াস এটা জন্মিল, আৰু সেই সময়ত তিনিচুকীয়া কলেজত ইংৰাজী অধ্যাপনা কৰি থকা মদন শৰ্মা মোৰ তেখেতৰ সৈতে চিনাকি, তেখেতক মই অনুৰোধ কৰিলোঁ আপুনি ছেমছন এগেনষ্টিচখনৰ অসমীয়া ৰূপান্তৰ এটা কৰি দিয়ক, আৰু তেখেতে কৰি দিলে। সেইটো মোৰ নাটক প্ৰযোজনাৰ প্ৰথম পদক্ষেপ আছিলে, ছেমছন এগেনষ্টিচখন মই ইংৰাজীৰ পৰা অসমীয়া ৰূপান্তৰটো মই প্ৰযোজনা কৰিছিলোঁ। তেনেদৰে যুৱবাণী মজিয়াত মই কেইবাখনো নাটক প্ৰযোজনা দিছিলোঁ, কিন্তু পোনপটীয়াকৈ মই নাটকৰ ভূমিকাত অৱতীৰ্ণ হোৱা নাছিলোঁ, যদিও কেতিয়াবা কেতিয়াবা কিবা জোৰা মাৰিবলৈ কেতিয়াবা নীলু চক্ৰৱৰ্তীয়ে তেনেধৰণে টানি আনি ঘপকৰে অমুকটো কৈ দিয়া ধৰণৰ সংলাপ কোৱা তেনেধৰণৰ কথাহে আছিলে। কিন্তু এটা কথা, মই শিল্পী সত্তা এটা মোৰ কথা মই নকওঁ, কিন্তু অৱধাৰিতভাৱে সংগীতৰ প্ৰতি নাটকৰ প্ৰতি বিশেষকৈ আধুনিক অসমীয়া সংগীতৰ যিটো ধাৰা, সেই ধাৰাটোৰ প্ৰতি আৰু হিন্দুস্তানী শাস্ত্ৰীয় সংগীতৰ প্ৰতি, বৰগীতৰ লগত মোৰ আ শৈশৱ সম্পৰ্ক এটা আছিলেই, নিজে গায়ক নহ'লেও এটা মোৰ এপ্ৰিচিয়েটিভ ধৰণৰ কলাৰ প্ৰতি মোৰ এটা কিন্তু এটা ধাউতি আগ্ৰহ আৰু কিবা এটা এখনাৰ ভাৱ এটা মোৰ মনত হয়তো জাগ্ৰত হৈছিলে। গতিকে আজি সামৰণিৰ পিনে আহিছোঁ, সামৰিব খুজিছোঁ, এতিয়া আপোনাৰ পৰা প্ৰস্তাৱ বিচাৰিছোঁ এতিয়া গীত শুনাৰ। মই পুনৰ আহোঁ মোৰ অতিশয় এটি প্ৰিয় গীত, আৰু সেইটোৰ মাজত মই কেইবাটাও মাত্ৰাৰ সংযোগ ঘটা বুলি মই ভাবোঁ, আৰু পুনৰ মই আহিছোঁ মোৰ শিক্ষাগুৰু অধ্যাপক বীৰেন্দ্ৰনাথ দত্তৰ এটি নৱকান্ত বৰুৱাৰ ৰচনা গান, তোমাৰ কাৰণে যাওঁ ফুল তুলিবলৈ, তুমি আছা ফুলৰে সাজত। হয়, ঠিক আছে, আমি বীৰেন্দ্ৰনাথ দত্তৰ এই গীতটিৰে আজিৰ অনুষ্ঠান সামৰিছোঁ, আপোনাক লগ পাম আমাৰ ইয়াৰ শেষ খণ্ডটিত অৰ্থাৎ ষষ্ঠ খণ্ডত। আজিলৈ নমস্কাৰ। নমস্কাৰ। কারণে যাও ফুল তুলি বলে, তুমি আসা ফুলরে সাজত, তোমার কারণে যাও গান গাবলে, তুমি আসা গানরে মাজত, তোমার কারণে যাও গান গাবলে, আসা গানরে মাজ, তুমি আসা ফুলরে সাজ, সেই
বাবে ফুল মোর বোতলান সেইভাবে গান মোর বাজেনল সেইভাবে ফুল মোর বোতলান সেইভাবে গান মোর বাজেন মই মাথ বহিল লাজ তোমার কারণে যাও ফুল তুলি বলে তুমি আসা ফুলরে সাজ বিচারি মই সোমালো মন্দির হাত মাথো শুনা পালো বিননী মন্দির তোমাক বিচারি মই সোমালো মন্দির হাত মাথো শুনা পালো বিননী মন্দির ইয়ার মাজত তুমি আসা বুলি চাওঁতে ইয়ার মাজত তুমি আসা বুলি চাওঁতে তুমি সোনা চাহি বাজ আকাশ বতাহ পুরনিয়া ধুলির মাজ তুমি আসা ফুলরে হাজ তোমার কারণে যাও ফুল তুলি বলে স্মৃতিৰ দিনলিপি অনুষ্ঠানটিত ইমান পৰে আমাৰ কেন্দ্ৰৰ প্ৰাক্তন অনুষ্ঠান কাৰ্যবাহী ডক্টৰ প্ৰদীপজ্যোতি মহন্তৰ সৈতে হোৱা সাক্ষাৎকাৰৰ পঞ্চম খণ্ডটি শুনিলে। তেখেতৰ সৈতে কথা পাতিলে অশোক ভট্টাচাৰ্যই। অনুষ্ঠানটি প্ৰযোজনা কৰিলে সীমান্ত বাৰ্মায়।